নমস্কাৰ আৰু অকড built-in functionsৰ স্পোকেন টিউটৰিয়েলটোলৈ স্বাগতম। এই টিউটৰিয়েলটোত আমি বিভিন্ন প্ৰকাৰৰ built-in functionsৰ বিষয়ে শিকিম যেনে arithmetic functions, string functions, input-output functions আৰু timestamp functions। আমি ইয়াক কিছু উদাহৰণৰ দ্বাৰা কৰিম। এই টিউটৰিয়েলটো ৰেকৰ্ড কৰিবৰ বাবে মই Ubuntu Linux 16.04 অপাৰেটিং সিস্টেম আৰু gedit টেক্সট এডিটৰ 3.20.1 ব্যৱহাৰ কৰিছো। আপুনি নিজৰ পছন্দৰ যিকোনো টেক্সট এডিটৰ ব্যৱহাৰ কৰিব পাৰে। এই টিউটৰিয়েলটো অভ্যাস কৰিবলৈ আপুনি এই ৱেবছাইটত আগৰ অক টিউটৰিয়েলছ চাব লাগিব। আপোনাৰ C বা C++ৰ দৰে যিকোনো প্ৰগ্ৰামিং লেংগুৱেজৰ কিছু মূল জ্ঞান থাকিব লাগিব। যদি নাই তেন্তে অনুগ্ৰহ কৰি আমাৰ ৱেবছাইটত সংগত টিউটৰিয়েলছ চাওক। এই টিউটৰিয়েলত ব্যৱহৃত ফাইলসমূহ এই টিউটৰিয়েল পেজৰ কোড ফাইলছ লিংকত উপলব্ধ। সিহঁতক ডাউনলোড আৰু এক্সট্ৰেক্ট কৰক। অকড built-in functions সদায় উপলব্ধ থাকে কল কৰিবলৈ। প্ৰথমে আমি arithmetic functionsৰ বিষয়ে শিকিম। স্কোৱাৰ ৰুট ফাংচনে এটা নাম্বাৰ xৰ পজিটিভ স্কোৱাৰ ৰুট ঘূৰাই দিয়ে। ইণ্ট ফাংচনে xক এটা ইন্টিজাৰ ভেলুলৈ ট্ৰানকেটছ কৰে। এক্সপনেনচিয়েল ফাংচনে xৰ এক্সপনেনচিয়েল দিয়ে। লগ ফাংচনে xৰ আচল লগাৰিথম ভেলু ঘূৰাই দিয়ে। সাইন আৰু কছে sin x আৰু cosine x দিয়ে। মন কৰিব যে আৰ্গুমেন্ট x ৰেডিয়ানছত উল্লেখ কৰিব লাগিব। আহক এটা উদাহৰণ চাওঁ এই ফাংচনক বুজিবলৈ। মই ইতিমধ্যে কোডটো arithmetic_function.awk নামৰ ফাইল এটাত লিখিলো। একেটা কোড ফাইলছ লিংকত উপলব্ধ। ইয়াত আমি এটা পজিটিভ আৰু নিগেটিভ নাম্বাৰৰ স্কোৱাৰ ৰুট প্ৰিন্ট কৰিছো। পাছত আমি এটা পজিটিভ আৰু নিগেটিভ নাম্বাৰৰ ইন্টিজাৰ ভেলু প্ৰিন্ট কৰিছো। পাছত আমি এটা সৰু নাম্বাৰ আৰু এটা অতি ডাঙৰ নাম্বাৰৰ এক্সপনেনচিয়েল প্ৰিন্ট কৰিছো। তাৰ পাছত পজিটিভ আৰু নিগেটিভ নাম্বাৰৰ আচল লগাৰিথম প্ৰিন্ট হৈছে। আমি লগতে 0.52 ৰেডিয়ানৰ সাইন আৰু কোসাইন ভেলু প্ৰিন্ট কৰিছো যি হৈছে প্ৰকৃততে 30 ডিগ্ৰী। আহক টাৰ্মিনেলত ফাইলটো এক্সিকিউট কৰো। Ctrl Alt আৰু T কীজ টিপি টাৰ্মিনেল খোলক। পাছত cd কমাণ্ড ব্যৱহাৰ কৰি ফোল্ডাৰটোলৈ যাওক য'ত আপুনি ফাইলছ ডাউনলোড আৰু এক্সট্ৰেক্ট কৰিছিলে। এতিয়া লিখক awk স্পেচ -f স্পেচ arithmetic_function.awk আৰু এণ্টাৰ টিপক আউটপুট চাবলৈ। কিছু সংখ্যক বস্তু এই আউটপুটৰ পৰা ক্লিয়াৰ হৈছে। স্কোৱাৰ ৰুট ফাংচনে এটা পজিটিভ নাম্বাৰৰ স্কোৱাৰ ৰুট দিয়ে। ই নান বা নট এ নাম্বাৰ ঘূৰাই দিয়ে যদি নাম্বাৰটো নিগেটিভ হয়। ইণ্ট ফাংচনে যিকোনো পজিটিভ বা নিগেটিভ নাম্বাৰৰ ট্ৰাংকেটেড ইন্টিজাৰ দিয়ে। এক্সপনেনচিয়েল ফাংচনে নাম্বাৰ এটাৰ এক্সপনেনচিয়েল দিয়ে। যদি নাম্বাৰটো অতি ডাঙৰ হয় ফাংচনে inf ঘূৰাই দিয়ে। পজিটিভ নাম্বাৰৰ আচল লগাৰিথম লগ ফাংচনে দিয়ে। যদি নাম্বাৰটো নিগেটিভ হয় ফাংচনে nen ঘূৰাই দিয়ে। সাইন আৰু কোসাইন ফাংচনে সংগত ভেলুজ ঘূৰাই দিয়ে। আপুনি কেলকুলেটৰ ব্যৱহাৰ কৰি ভেলুটো প্ৰমাণ কৰিব পাৰে। এতিয়া আহক ৰেণ্ডম ফাংচনছ চাওঁ। ren ফাংচনে 0 আৰু 1ৰ মাজত যিকোনো ৰেণ্ডম নাম্বাৰ এটা ঘূৰাই দিয়ে। কিন্তু কেতিয়াও 0 বা 1 ঘূৰাই নিদিয়ে। উৎপন্ন হোৱা নাম্বাৰছ 1 awk এক্সিকিউচনৰ ভিতৰত ৰেণ্ডম হ'ব। কিন্তু awk প্ৰগ্ৰামৰ বিভিন্ন এক্সিকিউচনত প্ৰেডিক্টেবল হয়। sren ফাংচন ব্যৱহৃত হয় ৰেণ্ডম ফাংচনৰ বাবে seed ভেলু x দিবলৈ। xৰ অনুপস্থিতিত ডেৰ ডেট আৰু টাইম seed ভেলু হিচাপে ব্যৱহৃত হয়। আহক ইয়াক এটা উদাহৰণৰ সৈতে বুজো। মই ৰেণ্ডম ফাংচনৰ বাবে এটা কোড লিখিলো আৰু ইয়াক random.awk হিচাপে সেভ কৰিলো।
ইয়াত for loopৰ ভিতৰত ren ফাংচনে 0 আৰু 1ৰ মাজত ৰেন্ডম নাম্বাৰ এটা উৎপন্ন কৰিব তেতিয়া উৎপন্ন হোৱা নাম্বাৰটো 50ৰে পূৰণ হ'ব আৰু প্ৰিন্ট হ'ব গতিকে এই কোডে 50ৰ ভিতৰত 5টা ৰেন্ডম নাম্বাৰ উৎপন্ন কৰিব টাৰ্মিনেললৈ যাওক আৰু ফাইলটো এক্সিকিউট কৰক মই টাৰ্মিনেল খালি কৰো লিখক awk space -f space random.awk আৰু এন্টাৰ টিপক চাওক ই 5টা ৰেন্ডম নাম্বাৰ দিছে কি হ'ব যদি মই কোডটো পুনৰ এক্সিকিউট কৰো আগতে এক্সিকিউট কৰা কমান্ড পাবলৈ আপ এৰো কি টিপক আৰু এন্টাৰ টিপক আমি একেটা আউটপুট পাইছো যি বুজায় awk স্ক্ৰিপ্টটোৰ প্ৰতিটো এক্সিকিউচনৰ বাবে ৰেন্ডম নাম্বাৰৰ একেটা সেট উৎপন্ন কৰি আছে তেন্তে কেনেকৈ আমি প্ৰতিটো এক্সিকিউচনত ৰেন্ডম নাম্বাৰৰ এটা নতুন সেট পাব পাৰো কোডটোলৈ পুনৰ এবাৰ যাওক for loopৰ আগত sren ফাংচন লিখক ফাইলটো সেভ কৰিবলৈ কন্ট্ৰল আৰু s কিজ টিপক এতিয়া টাৰ্মিনেললৈ যাওক আগতে এক্সিকিউট কৰা কমান্ড পাবলৈ আপ এৰো কি টিপক আৰু এন্টাৰ টিপক এই ৰেন্ডম নাম্বাৰৰ এটা বেলেগ সেট দিছে গতিকে আমি sren ফাংচন ব্যৱহাৰ কৰি ৰেন্ডম নাম্বাৰৰ এটা নতুন সেট উৎপন্ন কৰিব পাৰো যেতিয়া ই এটা আৰ্গুমেন্টৰ অবিহনে ব্যৱহৃত হয় পাছত আমি কিছু ষ্ট্ৰিং ফাংচন চাম length ফাংচনে এটা নিৰ্দিষ্ট ষ্ট্ৰিং sৰ লেন্থ দিয়ে index ফাংচনে ডাঙৰ ষ্ট্ৰিং s1ৰ ভিতৰত ষ্ট্ৰিং s2ৰ অৱস্থানক ডিটাৰমাইন কৰে উদাহৰণস্বৰূপে ইনডেক্স পেৰেণ্ঠেছিছৰ ভিতৰত দ্বৈত উদ্ধকমাৰ ভিতৰত লিনাক্স কমা দ্বৈত উদ্ধকমাৰ ভিতৰত n 3 ঘূৰাই দিয়ে আহক উদাহৰণ এটা চাওঁ awkdemo.txt ফাইলটো খোলক আমি জানো যে awkdemo.txt ফাইলটোত প্ৰতিটো ষ্টুডেণ্টৰ এটা 4 ডিজিট ৰোল নাম্বাৰ আছে টাইপিং ভুলৰ বাবে ৰোল নাম্বাৰত হয়তো ডিজিটছৰ ভুল নাম্বাৰ থাকিব পাৰে আমি awk কমাণ্ডছ ব্যৱহাৰ কৰি সহজে ইয়াক চিহ্নিত কৰিব পাৰো টাৰ্মিনেললৈ যাওক মই টাৰ্মিনেল খালি কৰো এতিয়া ইয়াত দৰ্শিত ধৰণে কমাণ্ডটো লিখক ইয়াত আমি চাইছো ফাৰ্ষ্ট ফিল্ডৰ লেন্থ সমান 4 হয় নে নহয় যদি নহয় তেন্তে সেই নিৰ্দিষ্ট ৰেকৰ্ড প্ৰিন্ট হ'ব এন্টাৰ টিপক চাওক এটা ৰোল নাম্বাৰ S02 আছে যাক অশুদ্ধকৈ টাইপ কৰা হৈছে ইয়াৰ 3টা ডিজিট আছে য'ত বাকি সকলোৰে 4টা ডিজিট আছে সাবষ্ট্ৰিং ফাংচনে এটা ডাঙৰ ষ্ট্ৰিং sৰ পৰা এটা সাবষ্ট্ৰিং এক্সট্ৰেক্ট কৰে মই প্যাৰামিটাৰছ বৰ্ণনা কৰো ইয়াত s হৈছে ষ্ট্ৰিং a sৰ স্থানক সূচায় য'ৰ পৰা এক্সট্ৰেকচন আৰম্ভ হ'ব b কেৰেক্টাৰৰ নাম্বাৰক সূচায় যি এক্সট্ৰেক্ট কৰা হ'ব আহক এটা উদাহৰণ চাওঁ awkdemo.txt ফাইললৈ যাওক ইয়াত ৰোল নাম্বাৰৰ প্ৰথম আখৰে হোষ্টেল কোডক দৰ্শায় য'ত নিৰ্দিষ্ট ষ্টুডেণ্ট থাকে ধৰক আমি ষ্টুডেণ্টৰ তালিকাক বিচাৰিছো যোন হোষ্টেল 8 আছে তাক পাবলৈ আহক টাৰ্মিনেললৈ যাওঁ ইয়াত দৰ্শিত ধৰণে কমাণ্ডটো লিখক ইয়াত আমি $1ৰে সূচোৱা ষ্ট্ৰিং লওঁ আমি জানো যে $1 প্ৰথম ফিল্ডক দৰ্শায় যি হৈছে ৰোল নাম্বাৰ আমাৰ ক্ষেত্ৰত পাছত আমি এটা সাবষ্ট্ৰিং এক্সট্ৰেক্ট কৰো যি পজিশন 1ত আৰম্ভ হয় কেৰেক্টাৰ লেন্থ 1ৰ সৈতে তেতিয়া যদি ই কেপিটেল A ৰ সমান হয় তেন্তে ফাইলৰ পৰা সেই লাইনটো প্ৰিন্ট হ'ব এন্টাৰ টিপক আউটপুট চাবলৈ আমি হোষ্টেল 8 থকা ষ্টুডেণ্টৰ তালিকাখন পালো আমি ফাংচন স্প্লিটক আগতে দেখিছো গতিকে মই ইয়াত সবিশেষ বৰ্ণনা নকৰো যদি আপোনাৰ কিবা সন্দেহ আছে তেন্তে আগৰ awk টিউটৰিয়েলছ চাওক কিছু অন্য ফাংচনছ আছে যি ইনপুট আউটপুটলৈ সংগত থকা
System functione amak okor ভিতৰত যিকোনো Unix command run কৰিবলৈ সহায় কৰে। এতিয়া আমি awk commandৰ দ্বাৰা Unix command date run কৰিম। টাৰ্মিনেলত ইয়াত দৰ্শিত ধৰণে কমাণ্ডটো লিখক আৰু এণ্টাৰ টিপক। টাৰ্মিনেলত আজিৰ date আৰু time এটা আউটপুট হিচাপে দৰ্শিত হৈছে। এতিয়া আমাক এইটো কিয় লাগে? আমি awk commandৰ মাত্ৰ begin sectionটোহে ৰাখিছো। প্ৰকৃত পৃথিৱীৰ ক্ষেত্ৰত আমি হয়তো system date প্ৰিন্ট কৰিবলৈ বিচাৰিব পাৰো প্ৰয়োজনীয় আউটপুটটো দেখুৱাৰ আগতে। তেনে ক্ষেত্ৰত আমি awk commandৰ পৰা system commands execute কৰিব লাগিব। timestampsৰ সৈতে ডিল কৰা কিছু functions আছে যেনে systime, strftime ইত্যাদি। এই functionsৰ বিষয়ে জানিবলৈ ইন্টাৰনেটত ব্ৰাউজ কৰক। ইয়াৰ সৈতে আমি টিউটৰিয়েলৰ শেষ পালোহি। আহক মূলভাৱ চাওঁ। এই টিউটৰিয়েলটোত আমি বিভিন্ন প্ৰকাৰৰ built-in functionsৰ বিষয়ে শিকিলো যেনে Arithmetic Functions, String Functions, Input-Output Functions আৰু Timestamps Functions। এটা অনুশীলনী হিচাপে awk program এটা লিখক প্ৰতিটো ৰেকৰ্ডৰ অন্তিম ফিল্ডক প্ৰিন্ট কৰিবলৈ। য'ত ষ্টুডেণ্টৰ নামটোত সৰু u আছে তৃতীয় আখৰ হিচাপে awkdemo.txt ফাইলটো ব্যৱহাৰ কৰি। তলৰ লিংকৰ ভিডিঅ'টোৱে স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ মূলভাৱ দৰ্শায়। অনুগ্ৰহ কৰি ইয়াক ডাউনলোড কৰি চাওক। স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ দলে স্পোকেন টিউটৰিয়েল ব্যৱহাৰ কৰি কৰ্মশালা পাতে আৰু অনলাইন পৰীক্ষা পাছ কৰিলে প্ৰমাণপত্ৰ দিয়ে। অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি আমালৈ লিখক। সময়ৰ লগত আপোনাৰ প্ৰশ্ন এই ফোৰামত পোষ্ট কৰক। স্পোকেন টিউটৰিয়েল প্ৰকল্প NMEICT MHRD ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত। এই মিছনৰ বিষয়ে অধিক তথ্য এই লিংকত উপলব্ধ। মই মৌচুম হাজৰিকা। সংযোগ কৰাৰ বাবে ধন্যবাদ।